নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আছামিজ হেল্থ এণ্ড ফেশ্বনলৈ স্বাগতম জনাইছোঁ। যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আকৌ এটা নতুন স্বাস্থ্য সম্বন্ধীয় ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো শেষলৈ চাব। যিহেতু আজিকালি বতৰটো খুব শুকান হয় আৰু এনেকুৱা বতৰত আমাৰ বহুতৰে কাহজাতীয় সমস্যাই দেখা দিয়ে আৰু কাহ হ'লে কিদৰে ঘৰতে ঘৰুৱা বনদৰৱ ব্যৱহাৰ কৰি চিকিৎসা কৰিব পাৰি তাৰে কেইটামান দিহা আপোনালোকৰ বাবে লৈ আহিছোঁ। আহকচোন তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি আপোনালোকৰ কাহ হৈছে তেন্তে এক নম্বৰতে বিশুদ্ধ ঘিউৰ লগত আপোনালোকে মৌ মিহলি কৰি তাক অলপ গৰম কৰি ল'ব। গৰম কৰি যদি খাই কাহটো খুব সোনকালে ভাল পাব। আৰু ইয়াৰ উপৰিও আপোনালোকে ঘিউ আৰু নিমখ সমানে মিহলাই বুকু মালিচ কৰিলেও কাহৰ উপশম পাব। ২ নম্বৰতে একাপ গৰম পানীত যদি আপোনালোকে ৪-৫ চামুচ কেঁচা হালধিৰ ৰস মিহলাই খায় আৰু তাত অলপ নিমখ দি খায় তেন্তে কাহ ভাল হয়। আৰু ৩ নম্বৰতে যদি বি বা চিগাৰেট খোৱাৰ কাৰণে যদি আপোনালোকৰ শুকান কাহ হয় তেতিয়াহ'লে আপোনালোকে মৰাণ আদা এডোখৰ চুবাই খাব পাৰে। এনেদৰে খালে চিগাৰেট বা বি খোৱাৰ বাবে যিটো শুকান কাহ হয় সেইটো সহজে আৰোগ্য হয়। ৪ নম্বৰতে যদি আপোনাৰ কাহটো বহুত দিনৰ পুৰণি তেনেহ'লে এচামুচ হালধিৰ ৰসত ২ চামুচ মৌ মিহলাই দিনে ৩বাৰকৈ খাব। এনেদৰে খালে খুব পুৰণি দিনৰ কাহো সহজতে আৰোগ্য হয়। ৫ নম্বৰতে যদি শিশুসকলৰ কাহ হয় তেতিয়াহ'লে তেওঁলোকক ৪ বা ৫টা দৰুণ গছৰ ফুল পিহি লৈ তাত ১ চামুচ মৌ মিহলাই খুৱাই দিব আৰু এনেদৰে খোৱালে শিশুৰ কাহো সোনকালে আৰোগ্য হয়। বন্ধু বান্ধৱীসকল, যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে টিলিঙা বটনটো দবাই দিব। পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ লগত। তেতিয়ালৈকে ঘৰতে সুৰক্ষিত থাকিব। ধন্যবাদ।